কবিতা স্তুতি মানুহে জীৱনব্যাপী স্তুতি কৰে ঈশ্বৰক। পিতামহ আই পিতাই অগ্ৰজ অনুজ আৰু দেৱশিশু অৰণ্যই স্তুতি কৰে পৃথিৱীত, বুদ্ধই স্তুতি কৰিছিল জ্ঞানক। মাছে স্তুতি কৰে জলক, স্তুতি পৃথিৱীৰ সহজ ব্যায়াম। নিদ্ৰা ভোক আৰু পিয়াহৰ অবিৰত যাত্ৰা শান্তি। কিমান দূৰ খোজকাঢ়ি গ'লে মুক্তি পায়, যিমান স্তুতি কৰিলে এখন যুদ্ধৰ সম্পূৰ্ণ অৱসান ঘটে। আমি জলদেৱতাক স্তুতি কৰোঁ, ৰাষ্ট্ৰৰ সংঘবোৰে শক্তিশালী দেশবোৰক, ৰোগগ্ৰস্তই উশাহক, অঘৰীয়ে ঘৰবোৰক। যিদিনা জনতা জনাৰ্দন সন্তুষ্ট হ'ব, ঈশ্বৰে শান্তি পাব। পথাৰ গাভৰু হ'ব, গানবোৰ বাজি উঠিব, চৌপাশে কেৱল স্তুতিৰ জয়গান।